গেমনো পানী এই গোটেই মানুহৰ ঘৰ জয়পুৰ, মানুহৰ ঘৰ সব বৰবাদ ভাঙি। এই গেমনো পানী কেনেকে ওলাইছে চাওক। বাইক উঠি আহিছে, এই বাইক গুচি গল নালাত বাইক গুচি গল। এই ঘৰ সব বৰবাদ, এই তাতে গাড়ী উল্টি গৈছে, এইখন গাড়ী নাহে নাহে। Oh my god, ওপৰত একো নাই, পানী এতে ভাতছে, তাৰ ওপৰত কি হব? এই পানী ভয়ংকৰ পানী অ। এই ভাই স্কুটিখন কাৰ বে এইখন? এই স্কুটি উঠি আহিছে, এই স্কুটি উঠি আহিলে ডাইৰেক্ট গুচি যাব। এই গাড়ীখন শেষ নাহে, এইফালে নাহে, এইফালে নাহে, এইফালে নাহে, পেংগি।